আজি দহটীয়া চুকৰ 8 নম্বৰ ৱাৰ্ডৰ আমি প্ৰদীপ দত্ত বুলি এজন ব্যক্তি আছে, তেখেতৰ ভাড়া ঘৰত আমি আজি এটা অভিযান চলাওঁ। আমাৰ হাতত তথ্য আছিলে যে ডিমাপুৰৰ পৰা বাইক ট্ৰেইন মানুহে হিৰোইন লৈ আহি আছে, সেই তথ্য আমি ফ'ল' কৰি আছিলোঁ। ফ'ল' কৰি আমি গম পালোঁ যে যিসকল ব্যক্তিয়ে দেৰি কৰিছে তেখেতসকলে এই যিটো ভাড়াঘৰ আছে, ভাড়াঘৰ তেওঁলোকে সোমাইছে। সেইমতে আমাৰ তিনিচুকীয়া বদৰচীৰ লগত এটা অভিযান চলাওঁ। অভিযান চলাই পেলাই আমি ঘৰত ৰেইড কৰোঁ। ৰেইডত আমি যথেষ্ট পৰিমাণে আমি হিৰোইন জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আমি টোটেল 10টা আমি শ্ব'কেছ হিৰোইন পাইছোঁ। তাত টোটেল ৱেইটটো হৈছে 125.57 গ্ৰাম। এইখিনি হিৰোইন আমি জব্দ কৰিছোঁ। আৰু লগতে আমি দুগৰাকী লেডিজ আমি এপ্ৰিহেণ্ড কৰিছোঁ আৰু এজন ব্যক্তি বিকি সিং, এই তিনিজনক আমি ইতিমধ্যে এই ঘৰটোৰ পৰা এপ্ৰিহেণ্ড কৰিছোঁ। তেওঁলোকে এই লগত জড়িত। আৰু এই দুগৰাকী লেডিজে আছে, তেওঁলোকে ৰাজধানীত এক্সপ্ৰেছত আজি ৰাতিপুৱা তেওঁলোকে কি পাইছিলে তিনিচুকীয়া ডিমাপুৰৰ পৰা তেওঁলোকে ড্ৰাগছটো কেৰি কৰিছিলে। আৰু এজন ব্যক্তি আছিলে লগত, এই ব্যক্তিজন ইতিমধ্যে পলাতক হৈছে। সেই তেওঁলোকক আমি তেওঁৰ সন্ধানত আমি অভিযান ইতিমধ্যে চলাই আছোঁ। তেওঁকো আমি গিৰিয়াই কৰাত্ব কৰিবলৈ সক্ষম বুলি ভাবিছোঁ। জব্দ কৰা ড্ৰাগছখিনি বজাৰ মূল্য কিমান? জব্দ কৰা ড্ৰাগছখিনি বজাৰ মূল্য প্ৰায় 25 লাখ টকা হ'ব আজি যিখিনি জব্দ হৈছে। যোৱা কেইবামানত ধৰি কিনে তিনিচুকীয়াত বিভিন্ন ধৰণৰ ড্ৰাগছৰ ওপৰত অভিযান চলি আছে। যোৱা ধৰক এমাহত আমি প্ৰায় 1 কোটি টকাৰ ওপৰ আমি মাৰ্কেট ভেলিউৰ আমি ড্ৰাগছ আমি ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছোঁ যোৱা এমাহৰ ভিতৰত।